আজি গান্ধী জয়ন্তী, 150 বছৰীয়া জন্ম জয়ন্তী পালন দেশজুৰি, মহামানৱ মহাত্মা গান্ধীক স্মৰণ দেশজুৰি। ৰাজঘাটত পুৱাতেই শ্ৰদ্ধা যাচিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দেও ৰাজঘাটত মাল্যাৰ্পণেৰে স্মৰণ কৰিলে জাতিৰ পিতা। ৰঘুপতি ৰাঘৱ ৰাজা ৰাম, বৈষ্ণৱ জনতো তেনে কহিয়ে ইত্যাদি গান্ধীজীৰ প্ৰিয় ভজনেৰে মুখৰিত ৰাজঘাটত দেখা গ'ল কণ কণ শিশুৰ লগতে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। সমগ্ৰ দেশৰ লগতে ৰাজ্যতো পালন কৰিলে গান্ধী জয়ন্তী। গান্ধী মণ্ডপত গান্ধীক স্মৰণ মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গান্ধী মণ্ডপত গান্ধী উদ্বোধন কৰিলে, লগতে স্বচ্ছতাৰ কথা কৈ জনগণক সজাগ হ'বলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। বাপুজীৰ সপোন দৃঢ়কৈ পৰিণত কৰাৰ নিমিত্তে এখন পৰিষ্কাৰ ৰাষ্ট্ৰ নিৰ্মাণৰ স্বাৰ্থত স্বচ্ছ ভাৰত অভিযান এই কাৰ্যসূচী অৰ্পণ কৰিলে। এই কাৰ্যসূচী যদিওবা চৰকাৰী কাৰ্যসূচী হিচাপে জন্ম লাভ কৰিছিল, কিন্তু পৰৱৰ্তী সময়ত এই কাৰ্যসূচীৰ গুৰুত্ব আৰু মহত্ব উপলব্ধি কৰি ভাৰতবৰ্ষৰ জনগণে এই কাৰ্যসূচীক সকলোৱে স্বতঃস্ফূৰ্তভাৱে শ্ৰদ্ধা ভক্তি আগুৱালি ল'লে আৰু ইয়াক এটা গণ আন্দোলনলৈ ৰূপান্তৰ ঘটালে। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিটো পাৰ্টিচিপেটিং ডেম'ক্ৰেচিৰ কথা কয়, ইনক্লুচিভ ছ'চাইটিৰ কথা কয়, কোঅপাৰেটিভ ফেডাৰেলিজিমৰ কথা কয়, আজি এই কাৰ্যসূচীৰ সফল ৰূপায়ণে এই কথা প্ৰমাণ কৰিছে যে কোনো এটা চৰকাৰী কাৰ্যসূচীক যেতিয়া জনগণে আঁকোৱালি লয়, জনগণে সেই কাৰ্যসূচীৰ ৰূপায়ণৰ নিমিত্তে নিষ্ঠাৰে আত্মনিয়োগ কৰে, তে স্বাভাৱিকতে গণতন্ত্ৰৰ মহানতা বৃদ্ধি পায়। গুৱাহাটীত বসবাস কৰা প্ৰত্যেকগৰাকী নাগৰিকৰ দায়িত্ব আৰু কৰ্তব্য আছে। গ্ৰীণ গুৱাহাটী কৈছে বাপুজী এই মহাস্থানত পদাৰ্পণ কৰি পুণ্যভূমিত ত্যাগ এটা ৰূপ দিলে। এই পুণ্যভূমিৰ আশীষ লৈ আমি গুৱাহাটী মহানগৰীত বসবাস কৰা ৰাইজে বিশ্বজয় কৰাৰ বাবে ঢাপলি মেলিব লাগিব, মন বান্ধিব লাগিব, সংকল্প ল'ব লাগিব। মই আজি এই সুভাগখনক আহ্বান জনাইছোঁ, আপোনালোকে যিমান পৰম শ্ৰদ্ধা ৰাইজ গুৱাহাটীত বসবাস কৰে, আপোনালোকে গুৱাহাটী মহানগৰীখন সন্মানৰ বিষয়বস্তু হিচাপে লওক, আত্মসন্মানৰ বিষয়বস্তু হিচাপে গণ্য কৰক, ইয়াক পৰিষ্কাৰকৈ ৰখাৰ দায়িত্ব আপোনালোকে মনে প্ৰাণে লওক। ৰাজ্যজুৰি চলিল স্বচ্ছ ভাৰত অভিযান। হাতে হাতে ঝাৰুলৈ ওলাই আহিল গান্ধীৰ সপোন সাৰ্থক কৰিবলৈ, পণ ল'লে প্লাষ্টিক মুক্ত দেশ গঢ়িবলৈ। নিউজ ডেস্ক রিপোর্ট, নিউজ টাইম অসম।